হাই এভৰিওৱান, আশা কৰিছোঁ সকলো ভালে আছে। ময়ো মোটামুটি ভালে আছোঁ বাৰু, ইমানো বেয়া নহয় বাট ঠিক ঠাক। তো আজি মই ভিডিঅ'টো বনালোঁ, ফাৰ্ষ্টতে মই ভাবিছিলোঁ যে মই আজি লাইভ যাম, তাৰপিছতে মোৰ মনত পৰিল যে মই ইমানো পপুলাৰ নহয়, মই পপুলাৰ নহয় একেবাৰে নহয় যে মোৰ লাইভ ভিডিঅ' মই লাইভ যাম আৰু কোনোবাই চাব বাৰু, সেইবিলাক বাদ দিছোঁ। সেইকাৰণে মই ভাবিলোঁ ভিডিঅ' এটাই বনাওঁ, ভিডিঅ'টো মই ইউটিউবতো দিব পাৰিম আৰু লগতে মই ফেচবুকতো শ্বেয়াৰ কৰিব পাৰিম। তো কথাটো হ'ল যে কেইদিনমানৰ পৰা মানে মোৰ মূৰত এনেকৈ ঘূৰি আছে কথা এটা, যিহেতু ছ'চিয়েল ৱৰ্ক ষ্টুডেণ্ট হয় সেইটো বুলিও, আৰু এফালে এটা ছাইডত যাবলৈ হ'লে যে আমাৰ ঘৰতে অসুস্থ ব্যক্তি থাকে বা আমাৰ আপোন মানুহ কাৰোবাৰ কেতিয়াবা ব্লাড লগা হয়, তো কেতিয়াবা কি হয় কিছুমান লোকৰ ব্লাডৰ প্ৰয়োজন হয় কিন্তু ব্লাড টাইমত নোপোৱাৰ বাবে ঢুকাই যায়। তো মই ভাবিলোঁ যে আমিতো ডেইলি বেচিছত ডনেশ্যন কেম্প পাতি থাকোঁ, ব্লাড ডনেশ্যন কেম্প, কিন্তু আমি কোনোদিন এইটো নাভাবোঁ যে আমাৰ ব্লাডটো কাক দিছোঁ, আৰু আমাৰ ব্লাডটো যোনে লয় তেওঁতো নাজানে যে এইটো আমাৰ ব্লাড হয়। তো মই ভাবিলোঁ যে এনেকুৱা এটা আমি চাৰ্কল বনাওঁ সকলোৱে মিলি পেলাই, যোন যে আমি যাক ব্লাড দিম তেওঁ যাতে জানে যে আমি ব্লাড দিছোঁ, আৰু প্লাছ আমিও যাতে জানো যে আমাৰ ব্লাডটো ৱেষ্ট যোৱা নাই, কোনোবা এজন যাক লাগে সেই ব্লাডটো তেখেতৰ তাত গৈছে। সেইবাবে মই সেনেকৈ বন্ধুৰ লগত, মোৰ বন্ধু বান্ধৱী আছে তেওঁলোকৰ লগত মই আলোচনা কৰিলোঁ যে এনেকৈ যদি আমি এটা গ্ৰুপ খোলোঁ ভাল হ'বনে নাই, তেওঁলোকেও ক'লে যে ভাল হ'ব বুলি। সেইবাবে মই এটা হোৱাটছএপ গ্ৰুপ খুলিলোঁ যোনটোত আপোনালোকৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আছে অসমৰ যোনসকলে ব্লাড ডনেট কৰিব ইচ্ছা কৰে। আমি বৰ্তমানলৈকে কোনো একো ষ্টেপ লোৱা নাই, ব্লাড ডনেট কাকো কৰা নাই, আমি ফাৰ্ষ্টতে এতিয়া গ্ৰুপটো খুলি লৈছোঁ। গ্ৰুপটো খোলাৰ পিছত আমি চেষ্টা কৰিম যে যোনসকল ব্যক্তিক ব্লাড লাগে আমি তেওঁলোকক সহায় কৰিব পাৰোঁ যাতে। তো বেচিকেলি মোৰ সেইটোৱে উদ্দেশ্য হ'ল যে আমি গ্ৰুপটো খুলিছোঁ, গ্ৰুপত যোনসকল ডনেটৰে ব্লাড ডনেট কৰিম বুলি ভাবে তেওঁলোক সেই গ্ৰুপটোত জইন হ'ব পাৰে, আৰু তেওঁলোকৰ বহুমূলীয়া ব্লাডখিনি, তেজ, ৰক্তখিনি যাতে দান কৰে এনেকুৱা এজন ব্যক্তিক যাক বহুতেই বেছি প্ৰয়োজন হয়, তেওঁ লাষ্ট ষ্টেজত আছে আৰু অলপমান ৰক্তদানে তেওঁক বহুতখিনি সহায় কৰিব পাৰে। তো সেইবাবে মই হোৱাটছএপ গ্ৰুপটো খুলিছোঁ আৰু গ্ৰুপৰ মই লিংকটো পোষ্ট কৰি থৈ দিছোঁ ফেচবুকত। জানো যদিও বহুতে চাই পেলাই ইগনোৰ মাৰি দিয়ে, ষ্টিল যদি আপোনালোকে ভাবে যে আপোনালোকৰ অলপমান সহায়ে আনক বহুত ডাঙৰ উপকাৰ কৰিব পাৰে তেন্তে প্লিজ সেই হোৱাটছএপ গ্ৰুপটোত আপোনালোকে জইন কৰিব। আৰু কাৰোবাৰ যদি এই ভিডিঅ'টো চাই পেলাই যদি মোৰ পোষ্টটো বিচাৰি পোৱা নাই তেতিয়াহ'লে মোক আপোনালোকে হোৱাটছএপত বা মোক ফেচবুকত বা ইনষ্টাগ্ৰামত মোক মেছেজ কৰিব পাৰে, মই আপোনালোকক মোৰ লিংক দি থৈ দিম আৰু আপোনালোকে সহায় কৰিব বুলি মোৰ আশা থাকিলে। আৰু মোৰ এই সৰু পদক্ষেপটোত আপোনালোকে মোক আশীৰ্বাদ দিব আৰু মোৰ লগত লগ হ'ব বুলি মই আশা কৰিছোঁ, তাকে ক'লোঁ আজি। ধন্যবাদ, থেংক ইউ।